ডিমাসাসকল পূর্ব ভারতের আদিম অধিবাসী হিড়িম্বার বংশধর। তেওঁলোকে নিজকে মহাভারতের যুগের কীর্তিকলাপত মহিয়ান জাতি বলে চিনাকি দি ভাল পায়। তেওঁলোকে আকৌ কবলৈ বিচাৰে ডিমা অর্থাৎ ডাঙৰ নদী আৰু ইয়াৰ পাৰৰ ডিমাপুর অঞ্চলৰ বাসিন্দা বাবেই নিজকে তেওঁলোকে ডিমাসা বুলি চিনাকি দি আহিছিল। আচলতে তেওঁলোক কিৰাত জাতি কছাৰীহে। অসমীয়া পৰম্পৰাগত মাঘ বিহুৰ লগত ডিমাসাসকলৰ বিশু উৎসৱৰ সাদৃশ্য থকা দেখা যায়। বিশু শব্দ আমাৰ সুকীয়া অৰ্থ আছে। বি মানে প্ৰাৰ্থনা কৰা অৰ্থাৎ বিবাহ, চু মানে দাম্বা চুবা খাৰামুৰি চুবা আৰু ভগৱানক দান দিয়া। গতিকে আমাৰ এই বিশু শব্দ অৰ্থ আমি খেতি বাতিৰ লগত ওতঃপ্ৰোতভাৱে জড়িত। বছৰটোৰ প্ৰথম খেতি চপোৱাৰ আগমুহূৰ্তত আমি বিশু পালন কৰা হয় আৰু বছৰটোৰ শেষৰ খেতি বাতি চপোৱাৰ পিছত আকৌ পুনৰাই একেদৰেই ঈশ্বৰক প্ৰাৰ্থনা কৰি খাৰাম মুৰি বুজাই আকৌ বিশু আনন্দৰে উৎসৱ পালন কৰে আৰু বিশুত ডেকা গাভৰু একেলগে ওলাই আহে। আৰু ডিজু আসা কার্বি আংলঙৰ ধনশিৰি অঞ্চলৰ এই চাৰিটা প্ৰধান গোটত বিভক্ত। প্ৰতিটো গোট উমৈহতীয়া কৃষ্টি সংস্কৃতিৰ লগতে নিজাববীয়া গাইগুটীয়া ৰীতি নীতি সাজপাৰ কথন ভংগীৰ স্বকীয় বৈশিষ্ট্যৰাজিৰে চহকী। ডিমাসাসকল অতি পরিশ্রমী জাতি। তেওঁলোক প্রধানত খেতি বাতির উপরতেই নির্ভরশীল। মাঘ বিহুর বিহুত খেতি পথার শেষ করার পিছত ডেকা গাভরুসকলে মিটিং করে পেলায় বছৰকৰ মূৰত কিবা খেতি পথাৰ শেষ হোৱাৰ পিছত তেওঁলোকে খেতি পথাৰ শেষ হোৱাৰ কাৰণে তেওঁলোকে মিটিং কৰি পেলাই গাঁওবুঢ়াৰ ঘৰত গৈ তেওঁলোকে গাঁওবুঢ়াৰ পৰা পাৰ্মিশ্যন লৈ তেওঁলোকে পাৰ্মিশ্যন যদি পায়, সাধাৰণতে গাঁওবুঢ়াই পাৰ্মিশ্যন দিয়ে, তে পাৰ্মিশ্যন দিয়াৰ পিছত ডেকা গাভৰুসকলে তেওঁলোকৰ বিহু কৰিবৰ কাৰণে তেওঁলোকে পিঠাগুড়ি ইত্যাদি তেওঁলোকে বনায় আৰু তেওঁলোকে বিহুৰ কাৰণে যিখিনি দৰকাৰী সামগ্রী তেওঁলোকে এইবিলাক গোটাই লয়।
বিশু উদযাপন করার আগমুহূর্তত গাঁৱৰ ডেকা গাভৰু মিলি একগোট হৈ আলোচনা করার নিয়ম আছে। আলোচনা করার পাছত ডেকা গাভরুয়ে গাঁওবুড়ার ঘরলৈ সন্মতি লবলৈ যায়। গাঁওবুঢ়াই ডেকা গাভৰুৰ মনৰ কথা জনাৰ পিছত গাঁৱৰ বয়সীয়াল লোকৰ লগত আলোচনা কৰে। গাঁওবুঢ়াই সন্মতি দিলে তেওঁলোকে বিশুৰ বাবে প্ৰস্তুতি চলায় আৰু লগে লগেই ডেকা গাভৰু বুঢ়া বুঢ়ীৰ মাজত এক আনন্দমুখৰ পৰিৱেশ বিৰাজমান হয়।
বিশু উৎসব আৰম্ভ হোৱাৰ কেইদিনমান আগৰে পৰা এটা উৎসৱমুখৰ পৰিৱেশ চাৰিওফালে পৰিলক্ষিত হোৱা দেখা যায়। ডিমাছাসকলৰ বিশু উৎসৱত ডেকা গাভৰুৱে নচা নাচসমূহৰ ভিতৰত দুই ধৰণৰ নাচ দেখিবলৈ পোৱা যায়। ঘূৰণীয়াকৈ নচা নাচক জাওবাণী আৰু জুৰীয়াকৈ নচা নাচক পাইখানবাণী বুলি কোৱা হয়। তদুপৰি আৰাধ্য দেৱ দেৱীলৈ অৰ্থাৎ ব্ৰাই চিব্ৰাই আৰু আইগামাদিলৈ প্ৰণাম আৰু আৰাধনা, গয়া জ্ঞাতিলৈ ভুল ভ্ৰান্তিৰ ক্ষমা বিচাৰি কৰা প্ৰাৰ্থনা, উৰালত ধান খুন্দা, তাঁত বোৱা, তাকুৰিত সূতা কটা, চুঙাত পানী অনা, ঝুমতলিত শস্য ৰোপণ কৰা আৰু চপোৱা, খাঙত খৰি কঢ়িওৱা আদি কৰ্মৰ লগত জড়িত বিভিন্ন নৃত্যৰে এই বিশু উৎসৱ উদযাপন কৰি ডিমাছাসকলে যেন প্ৰাণ ঢালি দিয়ে। দৌৰাত্ম আৰু সহজাত প্ৰবৃত্তিৰ দৰে স্বাভাৱিকভাৱে আহি পৰা বিৰহ বেদনা, ঘাত প্ৰতিঘাতৰ চাক নৈয়াৰ অশ্ৰুপাত ইত্যাদিৰ স্বতঃস্ফূৰ্ত প্ৰকাশৰ বাবেই যেন বিশুৰ বিহুতলিয়েই
আমাৰ অসমীয়াৰ মাঘ বিহুত যিদৰে পিঠা পনা আদি বনোৱা হয় ঠিক সেইদৰে ডিমাছাসকলৰ বিচু উৎসৱতো তেওঁলোকে পিঠা পনা জা জলপান আদি প্ৰস্তুত কৰি উলিয়ায়। বিচুৰ দিনাখন জ্বলাবলৈ হাৰলি ঘৰ অৰ্থাৎ নফাইলা সাজে সাতোটা। প্ৰতিটোৰ নামো বেলেগ বেলেগ আৰু সেই অনুযায়ী হাৰলি ঘৰৰ আকৃতিও সুকীয়া সুকীয়া। হাৰলি ঘৰ সাজিবলৈ সাধাৰণতে এডোখৰ সমান আৰু আহল বহল নৰানীৰে ভৰা পথাৰ নিৰ্বাচন কৰা হয়। মাঘৰ উৰুকাত জ্বলাব পৰাকৈ 10-15 দিন আগৰে পৰা ডেকাবোৰে ঘাইকৈ গৰখীয়া ল'ৰাবোৰে ধানৰ খেৰ আদি সংগ্ৰহ কৰি ৰাখে। তাৰ পিছত নিৰ্দিষ্ট জোখ আৰু ব্যৱধানত মাজত নাচিব পৰাকৈ মুকলি ঠাই এডোখৰ ৰাখি তাৰ চাৰিওফালে বিভিন্ন হাৰলি ঘৰ, কাটি অনা গছৰ ডাল আৰু বাঁহ পুতি তাৰ চাৰিওফালে পুঁজি বন্ধাৰ দৰে ঠাহি ঠাহি ধান খেৰেৰে মেৰিয়াই সজায়। সাধাৰণতে উত্তৰ দক্ষিণমুৱাকৈ মূল হাৰলি ঘৰ প্ৰতিষ্ঠা কৰে। মাঘ বিহুত আমাৰ ডিমাছাসকলে যিখিনি আমাৰ মাঘ বিহু পাতে, মাঘ বিহুত আমাৰ 7টা হালৰি বনোৱা হয়। 7টা হালৰি বনাই পেলাই এইটো আমি চেগাও বুলি কওঁ। তাৰপিছত এই চবতকৈ ওখ থাকে। তাৰপিছত দ্বিতীয়টো আমাৰ ফাৰাই বুলি কয়। এই ফাৰাইৰ পিছত চেগাওৰ লেং এচিষ্টেণ্ট তাৰমানে, তাৰপিছত ফাৰাইৰ লেং থাকে। তাৰপিছত ডেকাসকলৰ আৰু বিবাহিতাসকলৰ তেওঁলোকৰ 2টা হালৰি থাকে। আৰু মাইকী মানুহৰ তেওঁলোকৰ মাইকী ছোৱালী মাইকী মানুহসকলৰ তেওঁলোকৰ এটা কলগছেৰে বনোৱা এটা হালৰি থাকে। তেনেকৈ আমাৰ চব মিলে 8টা হয়। 7টা হালৰি বনাই যদিও কলগছেৰে যিটো বনাওঁ, এই কলগছেৰে বনোৱা লৈ পেলাই 8টা হয় হালৰি। পূবপিনে চেগাউনি অৰ্থাৎ ৰজাৰ হাৰলি আৰু পশ্চিম পিনে ফাৰাইনী অৰ্থাৎ ৰাণীৰ হাৰলি। দুয়োটাৰ দুইফালে কিছু আঁতৰত লেং অৰ্থাৎ প্ৰহৰীৰ বাবে 2টা হাৰলি।
আটাইতকৈ মন কৰিবলগীয়া কথাটো হ'ল এইবোৰৰ জকা বাঁহ কাঠৰ। কিন্তু মাখলাৰাওৰ হাৰলিৰ জকাটো এজোপা থোকসহ কলগছ, তাৰ ওপৰত খেৰৰ মেৰ।